যদি তিনিমাহ হয় মূৰে মূৰে দল পাবলৈ কাৰণে মানুহ ৰেকা হবলৈ পায়, যদি তিনিমাহ মূৰে মূৰে কথা বদলোৱাৰ কাৰণে মানুহ ৰেকা হবলৈ পায়, অসমৰ ৰাজনীতিৰ ভৱিষ্যত কেনেকুৱা হ'ব? অসমৰ ৰাজনীতিৰ কাৰণে, অসমৰ ভৱিষ্যতৰ কাৰণে, আমাৰ ল'ৰা ছোৱালীৰ ভৱিষ্যতৰ কাৰণে আমি আমাৰ অসমখন আমি ৰখাবলৈ যাবলৈ এই দিনে পাৰিম নে নোৱাৰিম? আমি এই কথা অসমত ভাল পোৱা, ভৱানীপুৰত ভাল পোৱা প্ৰত্যেকজন মানুহে আমি গোপন হাত দিয়ে এই কথাৰ সিদ্ধান্ত ল'ব লাগিব। এইবাৰ ভৱানীপুৰৰ ৰাইজক মই হাত জোৰ কৰি অনুৰোধ জনাইছোঁ যে আপোনালোকে এজন ভোটাৰ হিচাপে নহয়, যি শাস্তি গুৱাহাটী হাইকোৰ্টে দিব লাগে, যি শাস্তি বৰপেটা কোৰ্টে দিব লাগে, এই ফণী তালুকদাৰক সেই শাস্তি 2 নৱেম্বৰ 30 অক্টোবৰ তাৰিখে ভৱানীপুৰ সমষ্টিৰ ৰাইজে দিব লাগিব। আৰু অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ সভাপতি হিচাপে মই সংকল্প লৈছোঁ, মই চাম হিমন্ত বিশ্ব শৰ্মাই এই ফণী তালুকদাৰ জেলৰ পৰিৱেশ কেনেকৈ ৰাখে। আমিও যুগীন সংকল্প শক্তিৰে ফণী তালুকদাৰৰ বিৰুদ্ধে চৰকাৰ কেছৰ এখন এখন কাগজ মোৰ হাতত জমা আছে, যিজন মানুহক অসমৰ মানুহে দালাল বুলি জানে, যিজন মানুহক অসমৰ মানুহে ফৰ্জি বুলি জানে, যিজন মানুহৰ বিৰুদ্ধে চিটিং কেছ আছে, যিজন মানুহৰ বিৰুদ্ধে ফৌজদাৰী কেছ আছে, যিজন মানুহক আগৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে হাতীগাঁওখনৰ লোকেপত ভৰাই পুলিচক দি গুৰুলৈ গুৰুকে পিটাইছিলে, সেইজন মানুহজনী কালিলে আমাৰ বিধায়ক হ'বলগীয়া হয়। অসমৰ মানুহে ভৱানীপুৰৰ মানুহক কি বুলি ভাবিব? স্বদেউ ৰাইজ, মই বেছি দীঘলীয়াকে নকওঁ, দুপৰীয়া হৈ আহিছে, আপোনালোকৰ ভাত পানী খোৱাৰ সময় আহিছে, কিন্তু আমি এই কথাৰ সিদ্ধান্ত ল'ব লাগিব।